হেল্ল' এভৰিওৱান, আপোনালোক সকলোৱে গমেই পাইছে যে অসম পুলিচৰ বিভিন্ন ধৰণৰ পদৰ বাবে নিযুক্তি প্ৰক্ৰিয়া মুকলি হ'ব গৈ আছে, এপ্লাই আৰম্ভ হ'ব গৈ আছে, আপোনালোক সকলোৱে গমেই পাইছে। কিন্তু ভিডিঅ'টোৰ আৰম্ভণিতে মই এটা আপোনালোকক আপডেট দিয়াৰ আগতে কিছুমান কথা কৈ লওঁ। মানে যোৱাকালি যেতিয়া ভিডিঅ' এটা আপলোড কৰিছিলোঁ তেতিয়া বহু বেছি কমেণ্ট আহিছিলে, বহু বেছি আপোনালোকে বিভিন্ন ধৰণৰ কথা লিখিছিলে, তাক লৈ মই আপোনালোকক কৈছোঁ। আজি আপোনালোকে যদি কষ্ট কৰে তেতিয়াহ'লে হয় দুদিন বেছিকৈ কষ্ট কৰিবলগা হ'ব পাৰে, কিন্তু ৰিজাল্টটো পাব। ৰিজাল্টটো আপোনালোকে কিয় পাব? কৰ্ম কৰি গ'লে ফল পাবই, কিন্তু ফলৰ আশা নকৰিব, কিন্তু কৰ্ম কৰি যাব লাগিব, কষ্ট কৰি যাব লাগিব, সেইটো আপোনালোকে সদায় মনত ৰাখক। কোনোবা এজন আপোনালোকৰ গাঁৱত এনেকুৱা ল'ৰা থাকিবই যে বহুবাৰ ফেইল কৰিছে, বহুবাৰ ফেইল কৰাৰ পিছত শেষত তেওঁ এৰি নিদিয়াৰ কাৰণে চাকৰিটো পাইছে। সেইজন ল'ৰা হ'লেও আপোনালোকে এবাৰ মনত আনিব। আপোনাৰ যদি দৌৰিব মন নাযায়, আপোনাৰ যদি কিবা যদি ইচ্ছা নোযোৱা হয়, এতিয়া চাওক আপোনালোক বা আমাৰ ফেমিলি যিটো অৱস্থা, সেই অৱস্থাটো চাই আপোনালোকে কষ্ট নকৰাকৈ থাকিব নোৱাৰে। বহু ল'ৰাই দিন হাজিৰা কৰি কাম কৰি আহি চাকৰিৰ বাবে দৌৰি আছে, বহুতে পঢ়িব কলেজত যাব নোপোৱা হৈ গৈছে টকাৰ অভাৱত, গাড়ী ভাড়া নিমিলে, তেনেকুৱাকৈও কাম কৰিবলগা হৈছে। বহু ল'ৰা ছোৱালীক কলেজত পঢ়া শুনা বাদ দিছে, কেৱল মেট্ৰিকটো পাছ কৰি থৈছে যে অসম পুলিচত এপ্লাই কৰিম, অসম পুলিচ সপোন আছে, গতিকে তেওঁলোকে কষ্ট কৰি আছে। দুবাৰ তিনিবাৰ নাপালে তাৰপিছতো চেষ্টা কৰি আছে, এইবাৰ যিহেতু পদ বেছিকৈ ওলাব, গতিকে এইখিনিতে এটা কথা কওঁ। যোৱাকালি যেতিয়া কমেণ্ট দিছিলে মই তেতিয়া বহু ল'ৰা ছোৱালীৰে মন্তব্য চাই গম পাইছিলোঁ যে সকলোৰে ফেমিলিৰ অৱস্থা বেয়া। হয়তো কিছুমানৰ দেউতাকবোৰ বয়সীয়াল হৈছে, টকা পইচাৰ অভাৱ, কাম নকৰিলে খাব নাপায়, এনেকুৱা প্ৰব্লেম আহিছে। গতিকে সেইখিনিৰ পৰা মুক্তি পাবলৈ আপোনালোকে নিজকে 100% দিব লাগিব, নিজকে দিব লাগিব আৰু আপোনাৰ ফালৰ পৰাটো দিব লাগিব, মনৰ পৰাও দিব লাগিব, দেহাৰ পৰাও দিব লাগিব, তেতিয়াহে ছাকচেছৰ ফালে যাব। তেতিয়াহে আপোনালোকে কমেণ্টত ক'ব নালাগে যে 2 ছেকেণ্ড লাগিলে বেছিকৈ, 2 ছেকেণ্ডৰ কাৰণে নাপালোঁ, এনেকুৱা ধৰণৰ কমেণ্ট কৰিব নালাগে। আৰু এটা কমেণ্ট আহিছিলে ইম্পৰ্টেণ্ট, তাতে বহুতে ৰিপ্লাইও কৰিছে যে 5 বছৰ 6 বছৰ ৰিলেশ্যন মোৰ ব্ৰেকআপ হৈ গ'ল চাকৰি নোপোৱাৰ কাৰণে, মোক এৰি থৈ গ'ল, মোক মানে কি কৰিলে, কষ্ট দি গুচি গ'ল, এনেকুৱা ধৰণৰ কমেণ্টটো আহিছিলে। এইখিনিতে কৈ দিওঁ আপোনালোকৰ বাবে এইটো এটা ভাল খবৰ, কাৰণ আপোনালোকে যেতিয়া এটা ছাকচেছ হ'ব তেতিয়া আপোনালোকে ইনষ্টাগ্ৰামত যেতিয়া ভিডিঅ' দিব, ফেচবুকত আপোনালোকে যেতিয়া ফটো দিব, ভিডিঅ' দিব, তেতিয়া যোনে আপোনাক এৰি গৈছে তেওঁ তেতিয়া ঠগ খাব। এতিয়া আপোনাক ঠগাইছে তেতিয়া তেওঁ ঠগ খাব। গতিকে আপোনালোকক কওঁ, এইটো আপোনালোকৰ বাবে এটা ভাল পজিটিভ ছাইন বুলি ক'ব লাগিব, কাৰণ আপোনাৰ যেতিয়া ভাল সময় নাছিলে তেতিয়া আপোনাক এৰি থৈ গ'ল, আৰু যেতিয়া বেয়া সময় আহিছে তেতিয়া আপোনাক যদি এৰি থৈ যোৱাৰ পিছত, ভাল সময়ৰ পিছত আপোনালোকৰ কোনো সেইজন মানুহৰ দৰকাৰ নাই। আপোনাক যেতিয়া লাগে তেতিয়াহে প্ৰয়োজন, আপোনাৰ হাতত ধৰিব পৰা সময়খিনিত যদি নধৰে পিছত ধৰাৰ কোনো দৰকাৰ নাই। গতিকে সেইটো এটা ভাল ছাইন, যেতিয়া আপোনাৰ ভাল দিন আহিব তেতিয়া ভাল মানুহ বহুত পাব, কিন্তু বেয়া টাইমত যোন মানুহ আছে সেইজন মানুহে আপোনাৰ বাবে প্ৰিয় হৈ থাকিব লাগে। গতিকে সেইটো কথা মনত ৰাখিব, সেইখিনি বাৰু পিছত হ'ব, এইটো আপোনালোকৰ বাবে ইম্পৰ্টেণ্ট। এতিয়া আপডেটটো মই দিব ওলাইছোঁ আপোনালোকক, যে এপ্লাই চলাৰ কথা কৈছিলে বা নটিফিকেশ্যন দিয়াৰ কথা কৈছিলে 7 অক্টোবৰ তাৰিখে আপডেট আহিব কিবা এটা, হয়তো 8 অক্টোবৰো হৈ যাব পাৰে, 9 অক্টোবৰো হ'ব পাৰে, 10 অক্টোবৰো হ'ব পাৰে, কিন্তু এপ্লাই অতি সোনকালে চলিব। আপোনালোকে নটিফিকেশ্যন যিহেতু আগতে পাই থৈছে, এইখন নটিফিকেশ্যন নহয়, আপোনালোকে নটিফিকেশ্যনৰ বাবে আশা নকৰিব। যেতিয়া CM ডাঙৰীয়াই কথাটো কৈছিলে সেইখনে নটিফিকেশ্যন আছিলে। এতিয়া আপোনালোকে এপ্লাই কৰিব পাৰিব, আৰু ভিডিঅ'টো বনোৱাৰ মেইন কাৰণটো হ'ল কি, এপ্লাই যে কৰিব বেছি সময় আপোনালোকে হাতত নাপায়। এপ্লাই কৰিবলৈ হয়তো পাব কেইদিনমান, কিন্তু এপ্লাইৰ পিছত আপোনালোকে ইণ্টাৰভিউ দিবলৈ বেছি সময় নাপায়, যিহেতু প্ৰচেছটো ফাষ্ট হ'বলৈ গৈ আছে, ইণ্টাৰভিউটো আপোনালোকৰ অতি সোনকালে হ'ব। আৰু এইকাৰণে এই বিগ আপোনালোকক আপডেটটো দিছোঁ, জানো আপোনালোকে পিছলৈ পস্তাব লগা নহয় যে দৌৰিব টাইম নাপালোঁ। আপোনালোকে এইটো ক'ব নালাগে যে মই সময়ে নাপালোঁ সেইকাৰণে প্ৰেক্টিচ নহ'ল। এই কথাটোত যদি আপোনালোকে ধৰি বান্ধি ৰাখিব বিচাৰিছে নিজৰ মনটোক, তেতিয়াহ'লে আপোনালোকে এপ্লাই নকৰাটোৱে ভাল। আৰু যদি আপোনালোকে কষ্ট কৰি আছে তেতিয়াহ'লে আপোনালোকৰ বাবে এটা ভাল সুযোগ আহিব, আৰু আপুনি নিজক 100% দিবলৈ চেষ্টা কৰক যে মই 100% যেনেকৈ নহওক দিমে, মোৰ ফালৰ পৰাও দিম আৰু মোৰ মনৰ ফালৰ পৰাও দিম। গতিকে হাৰ্ড ৱৰ্ক এণ্ড স্মাৰ্ট ৱৰ্ক দুটা কৰিব। আপুনি ক'ত কেনেকৈ দৌৰিলে আপোনাৰ ভাগৰ কম লাগে, কোনটো টাইমত আপুনি বেছি স্পীডত দৌৰিব পাৰে, কোনটো টাইমত দৌৰিলে আপোনালোকৰ টাইমটো কভাৰ হয়, কোনটো টাইমত আপোনালোকে কোনটো পাকত আপোনালোকৰ স্পীড যদি বঢ়াই দিয়ে টাইমটো কমি যায়, কোনটো টাইমত আপোনালোকে
স্পীড বঢ়াব, কোনটো টাইমত আপোনালোকে স্পীড মেইনটেইন কৰি ৰাখিব, সেই কথাটো আপোনালোকে এতিয়াতে পৰীক্ষা কৰক। ইণ্টাৰভিউ দিনা আপোনালোকে নতুনকৈ এক্সপেৰিমেণ্ট কৰিব নাযাব যে মই স্পীডত প্ৰথমৰ পৰা মাৰিম, লাষ্টত প্ৰথমৰ পৰা লাষ্টত স্পীডত মাৰিম, মাজত স্পীড মাৰিম, সেইটো কেতিয়াও হ'ব নোৱাৰে। ইণ্টাৰভিউ এখন যুদ্ধ হয়, সেই যুদ্ধত জিকিবলৈ আপোনালোকে নিজক মেণ্টেলি ষ্ট্ৰং কৰি ৰাখিব লাগিব। প্ৰথমতে স্পীডত মাৰিলেও আপোনালোকে পিছলৈ শ্ল' হৈ যাব, তেতিয়াও ৰখি যাব লাগিব। কাৰণ কোনো এনেকুৱা মানুহ নাই যে গোটেইকেইটা স্পীডত ছেম প্ৰচেছত মাৰিব পাৰিব, ছেম স্পীডত মাৰিব পাৰিব, তেনেকুৱা মানুহ বহুত বেছি কমেই আছে। গতিকে আপোনালোকক এইখিনিতে কওঁ, যদি স্পীড মেইনটেইন কৰিব জানে তেতিয়াহ'লে আপোনাৰ কাৰণে ভাল, পিছলৈ স্পীড বঢ়াব পাৰিব। কিন্তু প্ৰথমতে স্পীড দি আপোনালোকে মেইনটেইন কৰি ৰাখিব নোৱাৰে, সেই কথাটো মন ৰাখিব। বহুত এক্সপিৰিয়েঞ্চ থকা মানুহক আপোনালোকে সুধিব, প্ৰথমতে স্পীড মাৰি লাষ্টলৈকে স্পীড মাৰিব পৰা পাৱাৰ থাকে নেকি? নাথাকে। যদি আপুনি প্ৰথমতে মেইনটেইন কৰি ৰাখে তেতিয়াহ'লে আপোনাৰ এটা পাৱাৰ থাকি যাব। আৰু এনেকুৱাও কৰিব পাৰে যে আপোনাৰ স্পীড মেইনটেইন কৰি আছে মাজে মাজে স্পীড বঢ়াইও দিব পাৰে, আকৌ মেইনটেইন কৰিছে আকৌ স্পীড বঢ়াই দিব, তেতিয়াও টাইমটো আপোনালোকে কভাৰ কৰিব পাৰিব, তাত বাহিৰে বেলেগ উপায় নাই। কিন্তু প্ৰথমতে স্পীড মাৰি লাষ্টলৈকে আপুনি মেইনটেইন কৰি ৰাখিব নোৱাৰে, আৰু মেইনটেইন কৰি ৰাখিব গ'লেও আপোনাৰ বহুত শ্ল' হৈ যাব। বহুত শ্ল' হোৱাৰ লগে লগে আপোনালোকে স্পীড মাৰা কোনো কাম নাথাকিল। সেইকাৰণে কওঁ আপোনালোকে নিজক পৰীক্ষা কৰক এইকেইদিনত, নিজক আপোনালোকে যিমান পাৰে হাৰ্ডৱৰ্কত সোমাই ৰাখক তেতিয়া নিশ্চয়, আৰু নিজৰ বডিটোক মেইনটেইন কৰি ৰাখিব। আপোনালোকে ৰেষ্টো দিব কিন্তু কামো কৰিব, সেইখিনিয়ে ক'ব লগা আছিল। ভিডিঅ'টো সকলোৱে শ্বেয়াৰ কৰি দিব নাপাৰিব। আজিলৈ ইমানে, পুনৰ ওপৰ আশাৰে মই যিটো মণি, জয় আই অসম।